ঠিক আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আপোনালোক সকলো ভালে থাকক, সুস্থ থাকক। মই আপোনালোকৰ লগত আজি এটা কণীৰ ৰেচিপি শ্বেয়াৰ কৰিম, যিটো ৰুটিৰ লগত খাবলৈ বহুতে ভাল হয়। অকণমান তাত মই চাউথ ইণ্ডিয়ান ফ্লেভাৰো দিছোঁ, লগতে এটা ছিক্ৰেট বস্তুও দিছোঁ। কিনো ছিক্ৰেট বস্তুটো দিছোঁ শেষলৈকে চাব ভিডিঅ'টো, তেতিয়াহে গম পাব মই কি ছিক্ৰেট বস্তু দি কণী আঞ্জাখন বনালোঁ। খাবলৈ মোক লাগিব কণী, বিলাহী পিহনাত দি লৈছোঁ, পিঁয়াজো পিহনাত দি ল'লোঁ মই, আদা নহৰু খুন্দি ল'লোঁ, এটা কেঁচা জলকীয়া, তাৰপিছত লাগিব মচলা, মোক লাগিব জলকীয়া গুড়ি, হালধি গুড়ি, ধনিয়া পাউডাৰ, জলকীয়া গুড়ি, গৰম মচলা আৰু কাশ্মীৰী চিলি পাউডাৰ, লগতে নৰসিংহ পাত অকণমান। কেৰাহী গৰম হ'ল, এতিয়া মই ইয়াত তেল দি কণীখিনি ফ্ৰাই কৰি ল'ম। কণীখিনি মোৰ ফ্ৰাই হৈ গ'ল, এতিয়া মই নমাই ল'ম। ইয়াত দিলোঁ নৰসিংহৰ পাত, পিঁয়াজখিনি এতিয়া অকণমান ৰঙচুৱা হোৱালৈকে ভাজিম, তাৰপিছত ইয়াত আদা নহৰু দিম। পিঁয়াজখিনি ৰঙচুৱা হ'ল, ইয়াত এতিয়া মই জলকীয়া দিলোঁ আৰু আদা নহৰু পেষ্টটো দি দিছোঁ। আদা নহৰু অকণমান কেঁচা গোন্ধটো যোৱাৰ পিছত মই মচলাখিনি দিম। এতিয়া মই শুকান মচলাখিনি লৈছিলোঁ, সেইখিনি দি অকণমান ভাজি ল'ম। মন কৰিব গেছটো খুব কম ফ্লেমত ল'ব, নহ'লে মচলাখিনি লাগি ধৰিব। অকণমান মই ভাজি ল'ম, মচলাখিনি ভাজি ল'লোঁ। ইয়াত এতিয়া মই ৰুকি লোৱা বিলাহীখিনি দিম। জোখমতে নিমখ দিম। এতিয়া মই এইখিনি অকণমান ঢাকোন মাৰি দিম। মচলাখিনিয়ে তেল আহিবলৈ আৰম্ভ কৰিছে। ইয়াত এতিয়া অকণমান মই পানী দিম। এতিয়া মই উতল অহালৈকে ঢাক মাৰি দিম। কণীৰ জোলখিনি এতিয়া উতল আহিছে, ইয়াত মই কণী দি দিম। ঢাক মাৰি দিম এতিয়া আকৌ, যাতে অলপ পানীটো বহি যায়। মোৰ কণীৰ তৰকাৰীখিনি হৈছে এতিয়া আৰু তলিলে হ'লহি। ইয়াত মই এতিয়া অকণ মেগী মচলা দিম। এতিয়া মোৰ কণীৰ তৰকাৰী ৰেডি হৈ গ'ল, মই গেছটো অফ কৰি দিম। মোৰ আজি কণীৰ তৰকাৰী ৰেডি হৈ গ'ল আৰু লগত আছে ৰুটি।
ৰেচিপিটো বাৰু আপোনালোকে কেনেকুৱা পালে এতিয়া গম পালেনে বাৰু মোৰ চিক্ৰেট বস্তুটো কি আছিলে? হয়, মই মেগী মছলা ব্যৱহাৰ কৰিছোঁ, সেইটোৱে মোৰ চিক্ৰেট ইনগ্ৰিডিয়েণ্টছটো। গতিকে আপোনালোকে মোৰ ভিডিঅ'টো চাই যদি ভাল পায় তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি যাব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আগতীয়াকৈ পায়।